নমস্কাৰ বন্ধুসকল, মোৰ নাম বিনিশংকৰ বৰা। মই আজি আপোনালোকৰ মাজত আজি আৰু নতুন এটা ভিডিঅ' লৈ আনিছোঁ। চ' আপোনালোকে মোৰ ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে চাই যাই থাকিব। সেইটো দেখিছা মোৰ এইটো নিপিয়াৰ ঘাঁহ হয় আৰু এক্সট্ৰাকৈ ছাইডত আছে। এইটো মই ঘৰৰ ওচৰতে লগাইছোঁ। মানে কিছুমান মানে নিপিয়াৰ ঘাঁহ বিচাৰি আছে, সেইগিলা মানে তেন্তে পোৱা নাই। যদি লাগে কাটিং মানে মোক কণ্টেক্ট কৰিলেই হৈ যাব, আপোনালোকে পাই যাব। মই নাম্বাৰটো ডিছক্ৰিপশ্যনত দি দিম। এইটো দেখিছে আপোনালোকে কিমান ওখ হৈছে। এতিয়া 14 ফুটলৈকে হৈ আছে, মানে বৰ্তমান হাইব্ৰিড নিপিয়াৰ হয় এইটো। বন্ধুসকল, যোনসকলক মানে হাইব্ৰিড নিপিয়াৰ কাটিং লাগে, তেনেহ'লে আপোনালোকে মোক কণ্টেক্ট কৰিলেই আপোনালোকে পাই যাব। সেইটো দেখিছে বৰ ওখ হৈ গৈছে ইয়াৰ, সেইকেইটা দেখিছা। মানে ইয়াত বেছি নাই, তথাপিও মানে আপোনালোকে যিখিনি লাগে পাই যাব, এভেইলেবল আছে। আৰু যিখিনি মই ছাইডত লগাইছোঁ সেইকেইটাও হৈছে এতিয়া কাটিং। সেইটো দেখিছা কটাই ডাঙৰে হৈ গ'ল, মানে এনে দেখাত সৰু সৰু চাইজ দেখা পায়। সেইটো আপোনালোকে দেখিব পাৰিছে, এইটো সেইকেইটা চোৱা, আপোনালোকে দেখিছে এইটো সেইকেইটা মানে ডাঙৰ ডাঙৰবিলাকহে কাটিম মই, সৰু সৰুবিলাক নেদওঁ। সৰুগিলাও ভাল হয়, মই আগতে লগোৱাকেইটা সৰুৱেই লগাইছিলোঁ কিছুমান, মানে সেইকেইটাও মানে ভাল হৈছে। এইটো মাটিৰ লগত কথা, মাটিটো যদি মানে ফুৰফুৰীয়া মাটি হয় মানে সোনকালে ভাল হয় আৰু গ্ৰ'থটো বেছি বাঢ়ে। এইটো মানে হাইব্ৰিড গ্ৰ'থটো মানে বেছিকৈ বাঢ়ে, তেনেহ'লেও আপোনালোকে যদি বিশ্বাস নকৰে মানে কিছুমান বেলেগ মানুহবিলাকক সুধি ল'ব পাৰে। এইকেইটা মোৰ ইয়াত এভেইলেবল আছে, মানে যোনসকলক লাগে মানে তেনেহ'লে মোৰ ডিছক্ৰিপশ্যনৰ নাম্বাৰ দিয়াত কণ্টেক্ট কৰিলে আপোনালোকে পাই যাব। তো আজিৰ ভিডিঅ'টো সেইখিনিতে দিলোঁ।